নমস্কার সকলকে অতি সম্মানিত আর্য বিদ্যাপীঠ মহাবিদ্যালয় 2021-22 বর্ষৰ নতুন সাম ছাত্ৰ-ছাত্ৰীৰ বাবে এডমিশ্যন এক ফৰ্ম ফিল আপ ৰিলিজ কৰিছে তো সেই ফৰ্ম ফিল আপ অনলাইন প্ৰচিড টোটেল মই আজিৰ এই ভিডিঅ'ত মই দেখাম কিদৰে কি কৰিব লাগিব তো তাৰ কাৰণে ভিডিঅ'টো স্কিপ নকৰো শেষলৈ চাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আমি যি এইবছৰ যি পাছড আউট হৈছে সেইসকল সকলোবোৰ ষ্টুডেণ্টে এই ভিডিঅ'টো চোৱাটো নিশ্চয়কৈ জৰুৰী তো বলক ভিডিওটো আৰম্ভ কৰোঁ তাৰ কাৰণে মই আৰ্য বিদ্যাপীঠ কলেজৰ পৰ্টেলত আহি গৈছোঁ যিহেতু এডমিশ্যন ষ্টাৰ্ট হৈছে এডমিশ্যনৰ ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈছে তো অনলাইন পৰ্টেলত যাব ডাইৰেক্ট অনলাইন পৰ্টেলত যাব গৈ কিনে ইয়াত দেখিবলৈ পাইছে নিউ এডমিশ্যন নটিচ নটিচটো লাগি নটিচত ক্লিক কৰি পঢ়ি ল'ব তো মই দেখিছোঁ নটিচটো ক্লিক কৰা ইয়াত আছে এই নটিচটো যদি লাগে তেতিয়াহ'লে মই পিডিএফ ফৰ্মত দি দিম মোৰ ভিডিঅ' ডিচক্ৰিপশ্যনত লিংকত দি দিম বা মোৰ টেলিগ্ৰামৰ লিংকত পাই যাব তো মই এইটো নকওঁ আৰু ডিটেইলছত তাৰপাছত ইয়াত নেক্সট কৈছে ফৰ্ম ফিল আপ নিউ এডমিশ্যন তো ইয়াত ক্লিক কৰি দিব নতুনৰ কাৰণে যিহেতু আমি নতুন নিউ বেচ এডমিশ্যন কৰিম তো ইয়াত কিছুমান ইনফৰ্মেশ্যন দিয়া হৈছে কলেজৰ তৰফৰ পৰা তো এইবোৰ পঢ়ি ল'ব ভালকৈ ইনফৰ্মেশ্যন ফৰ নিউ এডমিশ্যন 2020 দ্য হোল এডমিশ্যন প্ৰচেছ উইল বি কণ্ডাক্ট থ্ৰু অনলাইন মোড কেৱলমাত্ৰ অনলাইন মোডত লোৱা হ'ব আৰু এছেকৰ যি দৰ্পণ পৰ্টেল আছে যি দৰ্পণ পৰ্টেলত ইয়াত প্ৰচেছ কৰিব লাগিব দ্য প্ৰচেছ অফ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ ফৰ্ম এডমিশ্যন ইন টু এইচ এছ ফাৰ্ষ্ট ইয়াৰ ক্লাছেছ 2021 ইজ টু বি থ্ৰু কমন পৰ্টেল দৰ্পণ এছেক তো এইটো যদি কৰা নাই তেতিয়াহ'লে আৰু যদি লাগে এইটোৰ ওপৰত ভিডিঅ' তেতিয়াহ'লে মোৰ ভিডিঅ' কমেণ্ট কৰিব মই ভিডিঅ' বনাই দিম যদি এতিয়ালৈ কৰা নাই তাৰপিছত পাছপেক্টাছ লাগিলে পাছপেক্টাছ ডাউনলোড কৰিব পাৰিব ইয়াতে ক্লিক কৰি বা মোৰ ভিডিঅ' ডিচক্ৰিপশ্যন মই দি দিম মোক কম মোৰ নাম্বাৰত হোৱাটছএপত কণ্টেক্ট কৰিলে হ'ল মই দি দিম তাৰপাছত ইয়াত নেক্সট ইনফৰ্মেশ্যন পঢ়ি ল'ব ভালকৈ পঢ়া ফিল আপ কৰাৰ আগত এইবোৰ পঢ়ি ল'ব ডকুমেণ্ট কি কি লাগে কৈছে এই পাছপৰ্ট চাইজ ফটো ঠিক আছে এই পাছপৰ্ট চাইজ ফটো মাৰ্কশ্বিট লাগিব এইচ এছ এল চি এডমিট কাৰ্ড লাগিব আৰু বাৰ্থ চাৰ্টিফিকেট লাগিব কাষ্ট চাৰ্টিফিকেট লাগিব পাৰ্চন উইথ ডিজেবিলিটি যদি পি ডাব্লিউ ক্ৰাইটেৰিয়া হয় চাৰ্টিফিকেট লাগিব তাৰ গেপ চাৰ্টিফিকেট যদি হয় গেপ লাগিব তাৰপিছত ফ্ৰণ্ট পেজ অফ বেংক পাছবুক আধাৰ এইবোৰ যি আছে আইডি প্ৰুফৰ কাৰণে তাৰপিছত বি পি এল কাৰ্ড ফ্ৰম ফেমিলি ইফ এনি যদি আছে তাৰপিছত পি আৰ চি তাৰপাছত আছে ভোটাৰ আইডি যিটো ক'লোঁ মই শুনি আধাৰ কাৰ্ড লাগিলে বি পি এল কাৰ্ড তাৰপিছত বাৰ্থ চাৰ্টিফিকেট ইছ্যু বাই গভৰ্ণমেণ্ট ঠিক আছে তাৰপিছত পাছপৰ্ট ফৰ এপ্লিকেণ্ট অৰ প্ৰেজেণ্ট তাৰপিছত এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি ই চি এৰ যদি চাৰ্টিফিকেট আছে কাৰোবাৰ হাতত তেতিয়া এইটো দিহেও এডমিশ্যন ল'ব পাৰিব তো ইয়াত কৈছে এ বি চি এছ আমাৰ যি কলেজৰ পৰ্টেলত এইটো পৰ্টেলত গৈ ফাদাৰ চাব পাৰিব ইনফৰ্মেশ্যন এইবোৰ চাই ল'ব ভালকৈ তাৰপিছত ইয়াত কৈছে ইউনিক আই ডি লাগিব ইউনিক আই ডি যদি কাৰোবাৰ যদি বনোৱা যদি অসুবিধা হৈছে বা বনোৱা নাই যেতিয়ালৈ তেতিয়াহ'লে মোৰ চেনেলটোত ভিডিঅ' আছে মই প্ৰথমত বনাই থৈছিলোঁ সেই ভিডিঅ'টো চাই ইউনিক আই ডিটো জেনেৰেট কৰি ল'ব পাৰিব তাৰপিছত সেইবোৰ সকলোবোৰ কৰাৰ পাছত পঢ়াৰ পাছত ইয়াতে ক্লিক কৰি দিব চিম্পলি চুইচটো ডেস্কটপ কৰি ডেস্কটপত ক্লিক কৰিব পাৰিব বা ডাইৰেক্ট কৰিব পাৰিব তো প্ৰচিড কৰি দিম প্ৰচিড ক্লিক কৰিব ক্লিক কৰিলে তেনেকুৱা এটা ফৰ্ম ফিল আপ হ'ব প্ৰথমত নিউ এপ্লিকেশ্যন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ঠিক আছে তো তাৰ কাৰণে আমি ইয়াত কৈছে এপ্লিকেণ্ট চাইন ষ্টুডেণ্ট চাইন্স ঠিক আছে ইয়াত দেখিছে এপ্লিকেণ্ট চাইন ষ্টুডেণ্ট চাইন্স তো তাৰ কাৰণে প্ৰথমতে নিউ এপ্লিকেশ্যনত ক্লিক কৰিব নিউ ইয়াত মই দেখি দিছোঁ নিউ ৰেজিষ্ট্ৰেশ্যন ঠিক আছে নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব এনেকৈ নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে নিজৰ নেম দিব ইমেইল দিব সেইটো কেতিয়াও নাপাহৰিব এইটো লাগিব সকলো সময়তে যাতে এইটো মনত ৰাখে তাৰপিছত জেনেৰেট অ' টি পি কৰিব মোবাইল নম্বৰটো জেনেৰেট অ' টি পি যি মোবাইল নম্বৰ দিব সেইটোত এটা অ' টি পি যাব অ' টি পি যোৱাৰ পিছত এটা ছাবমিট কৰাৰ পিছত ইয়াতে তাৰপিছত এণ্টাৰ পাছপৰ্ট এটা পাছপৰ্ট বহাব কনফাৰ্ম পাছপৰ্ট কৰিব তাৰপিছত ছাবমিট কৰি দিব ছাবমিট কৰি দিলেই আপোনালোকে নেক্সট কৰি দিম মই দেখাই দিছোঁ তোমাৰ নেক্সট কৰি দিলে নেক্সট মই কৰি দিছোঁ তাৰপিছত আই ডি বনোৱা ইউজাৰ আই ডি বনোৱা হোৱাৰ পাছত ইয়াতে তেনেকুৱা এটা ইণ্টাৰফেচ নেক্সট বেকত কৰি তেনেকুৱা আহি যাব প্ৰথমৰ পৰা তাৰপিছত আইখিনি ইউজাৰ আই ডি আৰু মোবাইল নম্বৰ যি বহাইছিল যি যি ইউজাৰ আই ডি বনাইছিলে সেইটো ইয়াত দি দিব আৰু পাছপৰ্ট দি দিব যিখিনি কেপচাৰটো বহাই দিব বহাই ইয়াত লগইন কৰিব লগইন কৰাৰ লগে লগে ফৰ্মটো জেনেৰেট হ'ব মানে ফৰ্মটো আহি যাব তো সেই ফৰ্মটোত যি যি এডমিট বিচাৰে চাৰ্টিফিকেট বিচাৰে তাৰপিছত যদি ফ্ৰী হয় ফ্ৰী চাৰ্টিফিকেট দিব ইনকাম চাৰ্টিফিকেট দিব তাৰপিছত নেম দিব ভালকৈ এড্ৰেছ চেড্ৰেছ কৰেছপণ্ডেঞ্চ এড্ৰেছ তাৰপিছত প্ৰেজেণ্ট এড্ৰেছ এইবোৰ সকলোবোৰ দিখিনি ছাবমিট কৰি দিব ছাবমিট কৰি দিলে আপোনালোকৰ ফৰ্মটো আমাৰ কলেজত ছাবমিট হৈ যাব ঠিক আছে অনলাইন থ্ৰুদি ছাবমিট হোৱাৰ পাছতে মেৰিট লিষ্ট ওলাব সেই মেৰিট লিষ্ট ওলোৱাৰ পাছতহে কলেজত এডমিশ্যন পোৱা যাব নে নাযাব সেইটো কোৱা যাব ঠিক আছে তো ভিডিঅ'টো ইমানেই আছিল আৰু সবিশেষ যদি ভিডিঅ' লাগে কেনেদৰে ফৰ্ম ফিল আপ কৰিব ফৰ্ম ফিল আপৰ যদি পঢ়া নাই তেতিয়াহ'লে মোক কণ্টেক্ট কৰিব মই কৈ দিম আৰু ভিডিঅ' যদি লাগে তেতিয়াহ'লে মই ভিডিঅ' বনাই দিম তো আজিৰ ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ সকলোৱে ভাল পাব বা ভাল পাইছে যদি ভাল পাইছে তেন্তে প্লিজ এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাৰিব অনাগত দিনত তেনেকুৱা ধৰণৰ ভিডিঅ' নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব ধন্যবাদ।